Hello everyone, we are in the video. I am going to show you how to make a recipe. I am going to show you how to make a lemon pepper chicken. এতিয়া প্রথমে মই চিকেন খিনি উপর মশলা দিলাম জিরা ধনিয়া জলকীয়া গুড়ি গরম মশলা নিমখ আর লগতে নেমু লাগিব হেকানে মই নেমু অকনমান চেপি লৈছো আর লগতে দই অকনমান দিম মই আর মশলা এড কৰি লোৱাৰ পাছত মই এতিয়া মাংখ খিনি ভালদৰে মেৰিনেট কৰি লম মাংখ খিনি মেৰিনেট কৰি লোৱাৰ পাছত মই প্ৰায় 1 ঘণ্টামান এনেদৰে থাকি থৈ দিছো যাতে মাংখিনি ভিতৰত নেমু টেঙাৰ ফ্লেভাৰটো ভালদৰে হুমাই যায় আৰু এইফালে কেৰাহি তেল গৰম হৈছে মই পিয়াজ আৰু নহৰুখিনি দি দিলোঁ যে ভালদৰে লৰাই দিলোঁ আৰু লগতে মই আদা নহৰু আৰু কেঁচা জলকীয়া পেষ্ট অকণমান দিলোঁ দিয়াৰ পাছত এপিচ এপিচকৈ মাংখিনি মেৰিনেট বহাই দিলোঁ চিকেনখিনি বহাই দিয়াৰ পাছত ভালদৰে লাৰি দিলোঁ আৰু লাৰি দি মই দালিখিনি ভালদৰে গুড়া কৰি ল'লোঁ আৰু এতিয়া আমাৰ দালিকৰ গুড়িখিনি দি দিলোঁ লগতে মেৰিনেট কৰোঁতে যিখিনি দৈ গ্ৰেভি আছিলে দৈ আৰু নেমু টেঙা সেইখিনি মই এতিয়া এড কৰি দিম আৰু মাংসখিনি মই ভালদৰে লাৰি দিলোঁ এতিয়া ঢাকনিখন দি দিম অলপ সময়ৰ বাবে আৰু এইফালে চাই চিকেনৰ কালাৰটো ইমান ধুনীয়া হৈছে দেখিব কাৰণে আৰু লগতে ধনিয়া পাত অলপ এড কৰি দিলোঁ আৰু এতিয়া আমাৰ লেমন পেপাৰ চিকেন ৰেডি হৈ গ'ল খাব কাৰণে লগতে মই গার্নিশিং কৰি ললো আৰু দুটামান ভিডিঅ' বনাই ললো আৰু আপোনালোকৰ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে আৰু এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিব বিচাৰে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব এণ্ড লাষ্টলি থেংক ইউ ফৰ ৱাচিং